টকাৰ অভাৱত উন্নত চিকিৎসা কৰিব নোৱাৰি বিছনাতে পৰি থাকিবলগীয়া হৈছে সামগুৰীৰ দৰিদ্ৰ পৰিয়ালৰ এজন যুৱক। টকাৰ অভাৱত উন্নত চিকিৎসা কৰিব নোৱাৰি পৰি আছে বিছনাত। এই ঘটনা সংঘটিত হৈছে নগাঁৱৰ সামগুৰী হাঁহচৰা গাঁৱৰ দৰিদ্ৰ পৰিয়ালৰ 27 বছৰীয়া মেথুন দাস নামৰ যুৱকজন। আজিৰ পৰা প্ৰায় দুমাহ পূৰ্বে এক গাড়ী দুৰ্ঘটনা সংঘটিত হোৱাৰ ফলত যুৱকজনৰ পিঠিৰ ফালে থকা হাড়ডাল ভাঙি যোৱাৰ ফলত শাৰীৰিকভাৱে অক্ষম হৈ পৰে। তাৰ পাছত পৰিয়ালৰ লোকে যথাসময়ত চিকিৎসা কৰিছে যদিও সুস্থ হৈ উঠা নাই। যুৱকজনক প্ৰয়োজন উন্নত চিকিৎসাৰ, কিন্তু পৰিয়ালৰ লোকে সাঁচতীয়া টকাৰ লগতে ঘৰৰ বহু সা সম্পত্তি বিক্ৰী কৰি চিকিৎসা কৰিছিল যদিও এতিয়া প্ৰয়োজন উন্নত চিকিৎসাৰ, যাৰ বাবে টকাৰ অভাৱত যুৱকজনে উন্নত চিকিৎসা কৰিব নোৱাৰি পৰি আছে বিছনাতেই। টেক্সিচনত চালো যে 5 দিনত যাব লাগিছিলে, মই টেক্সিচনটো ভালকে নাচালো। তাৰপিছত 8 দিনত নিলো, 8 দিনত তাৰপিছত মোক কৈছে হেৰি চিটি স্কেন কৰিব, মই চোৰ গোটেই চাই গোটেই বডিটো চিটি স্কেন কৰক, তেতিয়া ধৰা পৰিব। তাৰপিছত গোটেই বডিটো চিটি স্কেন কৰিলোঁ, তাৰপিছত এডমিট কৰিব লাগিলে এ জি হস্পিটেলত এডমিট কৰিবলৈ দি পিছত চিটি স্কেন ৰিপৰ্টটো আহিছে, কৈছে ইমিডিয়েটলি গুৱাহাটী নিব লাগিব। এতিয়া মোৰতো গুৱাহাটীত নিব লাগিব, এইটোতো মোৰ সমস্যা হৈ গৈছে। তাৰপিছত আমাৰ চালনাত দাদা এটা আছে প্ৰেচিডেণ্ট, তেওঁ ফোন কৰিলে যে দাদা তেনেকৈ কথা যে গুৱাহাটী নিব লাগে। তাৰপিছত গুৱাহাটী, তাৰপিছত আকৌ মই অকলে এতিয়া কোনফালে কি কৰিম। তাৰপিছত 108ত ফোন কৰিলোঁ, তাতো কৈছে ডক্টৰৰ লগত বা নাৰ্ছৰ লগত কথা পাতাই দিব লাগিব, তেতিয়াহে বোলে 108। তাৰপিছত আমাৰ ইয়াৰে 108ৰ অফিচত কাম কৰে, তাই কৈছে তুমি খালি কল কৰা, মই তোমাক সহায় কৰি দিছোঁ। তাৰপিছত 108 আহিলে, তেতিয়া গুৱাহাটী ৰেফাৰ দিলে। গুৱাহাটীটো 3 দিন ঘূৰিলোঁ, MRI ৰিপৰ্ট নাই। শনিবাৰে 3টামান 4টামান কিমান দিন হ'ল এইটো ঘটনাটো? মানে কি অপাৰেচন কৰিব লাগে মেইন কথা। এতিয়া অপাৰেচন নকৰিলেতো তেওঁ খোজকাঢ়িবই নোৱাৰে। এতিয়াতো এটা এটা হাগিছ আনিব লাগে 500 টকা, 10টাতে 10টাকে এটা হাগিছ। যদি মই যদি এমাহতে যদি নাকমত 3 পেকেট লাগে, 1500 টকা গ'লগৈ। চৰকাৰে যদি অলপমান সহায় কৰে বা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ছাৰ যদি সহায় কৰে বা CM ছাৰ যদি সহায় কৰে আমাক, তে আমি স্থানীয় বিধায়কৰ লগত যোগাযোগ কৰিছিলোঁ, নাই কৰা। তেওঁক কি আবেদন জনাব? তেওঁ যদি আমাক সহায় কৰে অলপমান, তেতিয়া আমি হয়তো অলপ সকাহ পাম। যিহেতু ঘৰৰ মূল মানুহ আছিলে নেকি উপাৰ্জন কৰা? হয়, আৰু মোৰতো বেলেগ মানুহ নাই এতিয়া ঘৰত। তেওঁৰে ধৰ মানে কথাটো হ'ল বেন পাৰ্টি বজায়, বেন পাৰ্টিটো বছৰত মাহত দুবাৰহে হয়। এতিয়া গেপ থকা সময়ততো ধৰ বেলেগ কামটো কৰিব লাগিব। ফ'ৰ লাইনত সোমাইছে, ফ'ৰ লাইনত বন্ধ কাৰণে মাহটো চলিবলৈ কাৰণে কিবা এটা কিবা এটাটো কৰিব লাগে। সেইকাৰণে গৈছিলে বেন পাৰ্টি ভাড়াত যে অলপ পইচা পালে ঘৰ চলিবলৈ সুবিধা হ'ব বুলি। এতিয়া এনেকুৱা হ'ব বুলি ভবাই নাছিলোঁ। দৰিদ্ৰ পৰিয়ালটোৰ বাবে উপাৰ্জনৰ মূল আছিল যুৱকজন। যুৱকজনৰ এনে অৱস্থা হোৱাৰে পৰা এতিয়া পৰিয়ালটোৰ বাবেও নামি আহিছে অন্ধকাৰ। বিছনাত ছটফটাই থকা স্বামীৰ অৱস্থা দেখি অসহায় হৈ পৰিছে মিথুন দাসৰ পত্নী। মিথুন দাস নামৰ যুৱকজনৰ লগতে তেওঁৰ পৰিয়ালক প্ৰয়োজন আপোনাৰ কিছু সহায়ৰ। মিথুন দাসৰ অসহায় পত্নীয়ে উন্নত চিকিৎসাৰ বাবে সহায় বিচাৰিছে অসমৰ মুখ্যমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী, স্থানীয় বিধায়কৰ লগতে ৰাইজৰ। কোনো সুহৃদয়বান ব্যক্তিয়ে তথা দল সংগঠনে সহায় কৰিব বিচাৰিলে তলত উল্লেখ কৰা 7086666611 নম্বৰত যোগাযোগ কৰিব পাৰে, অথবা আমাৰ স্ক্ৰীণত দিয়া একাউণ্ট নম্বৰত যোগাযোগ কৰি আপুনি সহায় কৰিব পাৰে। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট।
ইমেক্স বিউটি একাডেমি নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া ISO সার্টিফাইড অর্গানাইজেশন গভর্নমেন্ট অফ ইন্ডিয়া মিনিস্ট্রি অফ HRD অ্যাফিলিয়েটেড স্পেশালি ফর ফাইন্যান্সিয়াল উইক অ্যান্ড রুরাল এরিয়ার স্টুডেন্টস 100% জব গ্যারান্টি ফর গভর্নমেন্ট অ্যান্ড প্রাইভেট কোম্পানিজ অ্যাট ভেরি লো কস্ট টাইমিংস ডিপেন্ডস অন স্টুডেন্টস হাই কোয়ালিফাইড প্রফেশনাল ট্রেনার ফুড অ্যান্ড অ্যাকোমোডেশন অ্যাভেলেবল ট্রেনিং উইল বি ওন স্যালুন অর প্রফেশনাল স্যালুন ফর ডিটেলস প্লিজ কল 9854052622 অর ভিজিট ইমেক্স বিউটি একাডেমি কেডি গেস্ট হাউস ফার্স্ট ফ্লোর অপোজিট HDFC ব্যাংক হাটিগাঁও মেইন রোড